হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ মিছা মাছ। এয়া চাওঁ, এইখিনি সৰু সৰু মিছা মাছ আৰু মই আজি মিছা মাছখিনি শিলনোড়াত বাটি বৰা বনাই আলুৰ সৈতে বনাম। আৰু মই মিছা মাছখিনি শিলনোড়াত বাটি ল'লোঁ। এয়া চাওক, মই বাটি লোৱা মিছা মাছখিনিত পৰিমাণ অনুসৰি এড কৰিম নিমখ। মই আধা চামুচ এড কৰিছোঁ। হালধিৰ গুড়ি এড কৰিছোঁ আধা চামুচ। আৰু এতিয়া মই কেৰাহী গৰম দি দিছোঁ। আৰু মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া মই এড কৰিছোঁ সৰিয়হ তেল। মোৰ তেলখিনি গৰম হৈ গৈছে। মই 2টা শুকান জলকীয়া পোৰণ দি দিছোঁ। জিৰা কেইটামান দিছোঁ পোৰণ। মই ইয়াতে এটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। আৰু পোৰণ দি দিলোঁ। আৰু এতিয়া সৰু সৰুকৈ কাটি লোৱা আলুখিনি এড কৰিলোঁ। পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ। মই 1 চামুচ এড কৰিছোঁ। আৰু মই এতিয়া হালধিখিনি এড নকৰিম। এতিয়া হালধিখিনি এড কৰিলে তেলখিনি ক'লা পৰি যাব। সেইকাৰণে মই হালধিখিনি অলপ পিছত এড কৰিম। মই প্ৰথমতে আলুখিনি হাফ ফ্ৰাই কৰি ল'ম। আৰু মোৰ আলুখিনি হাফ ফ্ৰাই হৈ গৈছে। এয়া চাওক, সিজিয়ে গৈছে। এতিয়া মই এড কৰিম হালধিৰ গুড়ি। মই 1 চামুচ হালধিৰ গুড়ি এড কৰিলোঁ। আৰু মই ইয়াতে শিলনোড়াত বাটি লৈছোঁ এটা পিঁয়াজ, 2টা শুকান জলকীয়া, এটা নহৰু আৰু অলপখিনি আদা। এতিয়া মই মছলাখিনি এড কৰিম। গুড়ি এড কৰিছোঁ আধা চামুচ। আৰু মই দুফাল কৰি থোৱা 2টা কেঁচা জলকীয়া এড কৰিলোঁ। আৰু এতিয়া মই মছলাখিনিৰ সৈতে আলুখিনি 1 পৰা 2 মিনিট টাইম ফ্ৰাই কৰি ল'ম। মছলাৰ প্লেটখন ধুই অলপ পানী এড কৰিলোঁ। আৰু এতিয়া মই আলুখিনি মছলাখিনিৰ সৈতে ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু 2 পৰা 3 মিনিট টাইম ফ্ৰাই কৰাৰ পিছত মছলা আৰু আলুখিনিৰ পৰা তেল এৰিছে। এয়া চাওক। আৰু এতিয়া মই এড কৰিম পানী। আৰু পানীখিনি মই পৰিমাণতকৈ বেছি এড কৰিছোঁ, কাৰণ মই যিহেতু মিছা মাছৰ পেষ্টখিনি মই ভাজি লোৱা নাই। আৰু এতিয়া নিমখ হালধিৰ সৈতে মিছা মাছৰ পেষ্টখিনি মই চামুচেৰে ভালকৈ মিক্স কৰি ল'ম। আৰু এতিয়া মই চব্জিখিনি উতলিবলৈ দিম। চব্জিখিনি উতলিলে মই মাছৰ পেষ্টখিনি চামুচেৰে অলপ অলপকৈ দি যাম। মোৰ চব্জিখিনি উতলিছে আৰু এতিয়া মই চামুচেৰে মিছা মাছৰ পেষ্টখিনি দি যাম। এনেকৈ মই গোটেই মিছা মাছৰ পেষ্টখিনি এখন এখনকৈ ঝোলখিনিত এড কৰি যাম। সেইকাৰণে মই পানীখিনি অলপ বেছিকৈ দিলোঁ পৰিমাণতকৈ, কাৰণ মিছা মাছৰ বৰাখিনি সিজিব লাগিব।
আৰু ফ্ৰেণ্ডছ চাওক মোৰ মিছা মাছৰ বুৰখিনি কেনেকৈ ফুলি উঠিছে চব্জি। আৰু এতিয়া মই অলপ লাৰি দিছোঁ। এয়া চাওক বৰাখিনি কি ধুনীয়াকৈ ফুলি উঠিছে। আৰু এতিয়া মই গেছটো অলপ ল' ফ্লেমত দিম। আৰু মই 2 পৰা 3 মিনিট টাইম চব্জিখিনি উতলি ল'লোঁ। এয়া চাওক। আৰু এতিয়া মই এড কৰিম গৰম মছলা। মই ইয়াতে 1 চামুচ গৰম মছলাৰ পেষ্ট এড কৰিলোঁ। আৰু হৈ গ'ল। মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ। আৰু এতিয়া মই নমাই লৈছোঁ। এয়া চাওক মই নমাই ল'লোঁ। কালাৰটো চাওক কি ধুনীয়া আহিছে। তো ফ্ৰেণ্ডছ, মোৰ আজিৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।